আজি আমি চাম অল আসাম ষ্টেট গভৰ্ণমেণ্ট এক্সাম এপ্টিটিউড এণ্ড ইঞ্জিনিয়ৰিং ছেকশ্যন পাইপছ এণ্ড কিষ্টনৰ ছেকেণ্ড পাৰ্ট, ঠিক আছে? পাৰ্ট ওৱানটো কৰাই দিয়া হৈছে, চ' এইটো ভালকৈ চাই ল'ব। চ' পাৰ্ট ওৱানটো নোচোৱা আগত আপুনি যদি পাৰ্ট টুটো চায়, আপুনি অলপ বুজিব প্ৰব্লেম হ'ব। চ' সেইকাৰণে পাৰ্ট টুটো ভালকৈ চাই ল'ব আগতে, ঠিক আছে? চ' আমি ষ্টাৰ্ট কৰোঁ, আহক, কি দি আছে কুৱেশ্যনত। এ পাম্প কেন ফিল দ্য ৱাটাৰ ইন 2 আৱাৰ্ছ, বিকজ অফ এ লিক ইট টুকছ 3 আৱাৰ্ছ টু ফিল দ্য টেংক, দ্য লিক কেন ড্ৰেইন অল দ্য ৱাটাৰ ইন দ্য টেংক ইজ। মানে কৈছে এটা পাম্প আছে, সেইটোৱে ৱাটাৰটো এটা ৰিজাৰ্ভত ফিল কৰে কিমান সময়ত, 2 ঘণ্টাত। আৰু লিক এটা কাৰণে, কিন্তু লিক এটা কাৰণে সি 3 ঘণ্টা লাগে, এনেই লিক নহওঁতে সি 2 আৱাৰ্ছ লাগে, কিন্তু লিকৰ কাৰণে 3 আৱাৰ্ছ লাগে তাক ফিল কৰিবলৈ। তো এতিয়া কৈছে দ্য লিক কেন ড্ৰেইন দ্য, আৰু লিকটোৱে কিমান ড্ৰেইন কৰিব পাৰে ৱাটাৰটো টেংকৰ পৰা, কিমান আৱাৰ্ছত লিকটোৱে গোটেই ৱাটাৰখিনি ড্ৰেইন কৰি দিব পাৰে, ঠিক আছে? চ' আমি এইটো কেনেকৈ চাম এতিয়া। চ' 1 দুলি ধৰি লৈছোঁ পাম্পটো, পাম্পটোৱে কিমান আৱাৰ্ছ লাগে ফিল কৰোঁতে, 2 আৱাৰ্ছ, একেই মেথড। তাৰপিছত এই পাম্পটোৰ লগত কি আছে, এটা লিক আছে, ঠিক আছে? পাম্পটোৰ লগত কি আছে, এটা লিক আছে, লিকটো আমি এল বুলি দি দিওঁ। আৰু লিকটোৰ লগত যদি যেতিয়া লিকটো আহে তেতিয়া কিমান আৱাৰ্ছত লাগে, 3 আৱাৰ্ছ, বুজি পালে? পাম্পটোৱে 2 ঘণ্টাত ফিল আপ কৰে ৰিজাৰ্ভাৰটো, য'ত পানী টেংকিটো কিমান সময়ত ফিল আপ কৰে, 2 আৱাৰ্ছত, কিন্তু লিকটোৰ কাৰণে 3 আৱাৰ্ছ লাগে, ঠিক আছে? লিক এটা দি দিছোঁ, এইটো অকল লিক নহওঁতে 2 আৱাৰ্ছ, আৰু লিকটো যেতিয়া হ'ব তেতিয়া 3 ঘণ্টা। চ' এতিয়া আমি কি কৰিম, এই দুটা আমি এলচিএম উলিয়াম, 6 হ'ব, 3 আৰু 2 6, এইটো কি হয়, কেপাচিটি, কেপাচিটি লিটাৰত থাকিব, ঠিক আছে? এইটো কেপাচিটি। এতিয়া ইয়াৰ ৰেট কিমান হ'ব, 1ৰ ৰেট কিমান হ'ব, আমি কেনেকৈ চাম, আকৌ 2/6, 6/2, 6/2 কিমান হ'ল, 3 লিটাৰ পাৰ আৱাৰ, ঠিক আছে? এইটো ইয়াৰ কেপাচিটি কিমান হ'ব, 6/3, কিমান হ'ল, 2 লিটাৰ পাৰ আৱাৰ, একেই মেথড। চ' এতিয়া চাওক, যেতিয়া দুইটা আমি অ'পেন কৰিম তেতিয়া কিমান হ'ব, এতিয়া আমাক কৈছে যে লিকটোৱে কিমান টাইমত ৱাটাৰটো ড্ৰেইন কৰে, কিন্তু বুজি পাইছে এইখিনি একেই আগৰ নিচিনাই, আগৰ অংকৰ নিচিনাই আমি এলচিএম উলিয়ালোঁ, ৰেট উলিয়ালোঁ, এইটো সদায় থাকিবই, আমি এলচিএম উলিয়াই ৰেট উলিয়ামেই, এইটো চব অংকতে থাকিব, ঠিক আছে? 1ত 2 আৱাৰ্ছ হ'ল, আৰু লিকটো থাকিলে 3 আৱাৰ্ছ। এতিয়া চাওক, লিকটো আমি কেনেকৈ উলিয়াম, 2 লিটাৰ পাৰ আৱাৰ, এইটো 3 লিটাৰ পাৰ আৱাৰ, আৰু লিকটোৰ কাৰণে আমি মাইনাছ লওঁ, এইটো সদায় মনত থ'ব, লিকটোৰ কাৰণে আমি মাইনাছ লওঁ, লিক আছে কাৰণে আমি মাইনাছ ল'লোঁ, ঠিক আছে? চ' 1 টু 2, এতিয়া চাওক ইয়াৰ কিমান হ'ল, 3 লিটাৰ পাৰ আৱাৰ, হয় নাই, ইয়াৰ 2 লিটাৰ পাৰ আৱাৰ, চ' 1টোৰ কাৰণে আমি 3 লিটাৰ পাৰ আৱাৰ ধৰিলোঁ। এতিয়া চাওক, এই 1টোৰ কাৰণে কিমান আছিলে ৰেটটো, 3 লিটাৰ পাৰ আৱাৰ, মানে 1 ঘণ্টাতে 3 লিটাৰকৈ পানী ভৰে। এতিয়া আমি 1টোতে 3 লিখিলোঁ, এইটো 3 আহি গ'ল, 3 লিটাৰ পাৰ আৱাৰ। এতিয়া ইয়াত কি হ'ব লাগিব, এইটো মাইনাছ হ'ব, হয় নাই, এইটো মাইনাছ হ'ব, এই মাইনাছ লিকৰ কাৰণে মাইনাছ হ'ল। চ' মাইনাছ কিমান হ'ব লাগিব যাতে এইটো 2 হ'ব, চ' আমি যদি ইয়াত 1 বহাওঁ সেইকাৰণে 2 হ'ব, তেতিয়া ইয়াত গম পাইছেনে কথাটো, আমি 1ত কি পালোঁ, 3 লিটাৰ পাৱাৰ দি সি পানী ভৰি আছে, এতিয়া এই 1ৰ ঠাইত আমি 3 লিটাৰ পাৱাৰ লিখিলোঁ, এতিয়া লিকৰ কাৰণে মাইনাছ আহিলে। চ' এতিয়া মাইনাছ কিমান হ'ব লাগিব যাতে আপোনাৰ এইটো দুটা মিলি 2 লিটাৰ পাৱাৰ হয়, যদি আমি 1 বহাওঁ তেতিয়া 3 - 1 2 লিটাৰ পাৱাৰ পাম, মানে ইয়াৰ মানে কি, 1ৰ ৰেটটো 3 হ'ল আৰু লিকৰ ৰেটটো কিমান হ'ব, 1 লিটাৰ পাৱাৰ, বুজি পালে? 1 লিটাৰ পাৱাৰ দি সি পানীখিনি উলিয়াই আছে। ত' এতিয়া এতিয়া কৈছে 1 লিটাৰ পাৱাৰ যদি 1 ঘণ্টাত, সি 1 লিটাৰ যদি 1 ঘণ্টাত উলিয়াই, কিমান আছিলে কেপাচিটি, 6 লিটাৰ, 6 লিটাৰ সি কিমানত ওলাব, 6 আৱাৰ্ছত ল'ব, বুজি পালে? চ' এনচাৰটো আমাৰ 6 আৱাৰ্ছ। গম পালে কেনেকৈ কৰিলোঁ, জাষ্ট চাওক, খালি 1ত আপোনাৰ 2 আৱাৰ্ছ লাগে, যদি এটা পাম্পে 2 আৱাৰ্ছত ফিল আপ কৰে গোটেই গোটেইখিনি, যদি তাত লিক এটা হয় সি 3 আৱাৰ্ছ লয়, ঠিক আছে? আমি কি কৰিলোঁ, ফাৰ্ষ্ট সদায় এলচিএমটো উলিয়াই ল'লোঁ, কেপাচিটি উলিয়াই ল'লোঁ, কেপাচিটি লোৱাৰ পিছত আমি ৰেটটো উলিয়ালোঁ, দুইটাই ৰেট উলিয়ালোঁ। এতিয়া আমাক কৈছে যে লিকটোৱে কিমান টাইমত গোটেই টেংকিটো খালী কৰি দিয়ে। চ' আমি জানো যে 1ৰ যোনটো পাম্পৰ, সেইটো অকলৰ পাম্পটোৰ কিমান আছিলে ৰেটটো, 3 লিটাৰ পাৱাৰ। চ' আমি ফাৰ্ষ্ট উলিয়াব কি লাগিব, লিকৰ ৰেটটো উলিয়াব লাগিব, কিমান লিটাৰ পাৰ আৱাৰ 1 ঘণ্টাত সি কিমান লিটাৰ খালী কৰি আছে, সেইটো আমি কেনেকৈ উলিয়াম। আমি 1ৰ জানো যে সি 1 ঘণ্টাত 3 লিটাৰ পাৰ আৱাৰ ভৰি আছে পানী, এতিয়া লিকটোৰ কাৰণে কি কৰিম, লিকটোৰ কাৰণে মাইনাছ হ'ব, এতিয়া মাইনাছ আমি কিমান দিলে এই 2 লিটাৰ পাৱাৰ পাম দুটা মিলাই, ইয়াত আমি 3 দিলোঁ, এইটো 3 আহিলে, এতিয়া প্লাছ এইটো মাইনাছ হ'ল কাৰণ লিকৰ কাৰণে মাইনাছ আহিলে, এতিয়া কিমান দিব লাগিব যাতে এইটো 2 পাম, 3 পৰা কিমান গ'লে 2 পাম, 1 এটা দিলোঁ, 1 গ'লে আমি 2 পাম, চ' লিকৰ কিমান হ'ল, 1 লিটাৰ পাৱাৰ হ'ল ৰেটটো।
সো এটা আমি 1 লিটার যদি হি 1 ঘন্টা যদি খালি করে সো 6 লিটার কিমান ঘন্টাত খালি করিব 6 আওয়ারস বুঝি বলে কথা তো 6 আওয়ারস হল সো নেক্সট কোশ্চেন কইলে চাও আই হ্যালো ট্রিকি কোশ্চেনস দুটা মান আছে ইফ টু পাই ফাংশন সাইমালটেনিয়াসলি দা রিজার্ভার উইল ফিলড ইন 12 আওয়ারস ঠিক আছে দুটা পাইপ যদি একেলগে কাম করে তেতিয়া রিজার্ভার মানে যোনটো ট্যাঙ্কিটো কিমান টাইমত ফিল হবো 12 আওয়ারস ওয়ান পাইপ ফিল দা রিজার্ভার ইন 10 আওয়ারস ফাস্টার দেন দা আদার আৰু এটা পাইপ কি কৈছে 10 আওয়ারসত বেছি 10 আওয়ারস বেছি লাগে যদি এটা পাইপে 2 ঘন্টা লাগে নেক্সট টু 12 ঘন্টা লাগিব মানে 10 ঘন্টা বেছিকে লয় হি হাউ মেনি আওয়ারস ডাজ ইট টেক দ্য সেকেন্ড পাইপ টু ফিল দা রিজার্ভার এটা আমাক কৈছে যে সেকেন্ড পাইপটো রিজার্ভারটো ফিল কৰিবলৈ কিমান টাইম লাগিব ঠিক আছে আমি দুটা ধৰি লওঁ এ আৰু বি ধৰি লওঁ পাইপ এ এ যদি আমাৰ দিয়া নাই টাইমটো দিয়া নাই এ যদি আমাৰ এক্স আৱাৰ্চ লাগে ফিল আপ কৰিবলৈ এ যদি আমাৰ এক্স আৱাৰ্চ লাগে তো বি এ কিমান ল'ব এক্স প্লাছ 10 আৱাৰ্চ হয়নে বুজি পাইছে কথাটো এতিয়া চাওক ফাৰ্ষ্ট কি কৈছে যে ওৱান পাইপ ফিল দ্য ৰিজাৰ্ভাৰ ইন 10 আৱাৰ্চ ফাষ্টাৰ দেন দ্য আদাৰ মানে যদি এ এক্স আৱাৰ্চ দুঘণ্টা লাগিছে এ যদি 3 ঘণ্টা লাগিছে ধৰি লওক বি এ কিমান ল'ব 13 ঘণ্টা কাৰণ 10 আৱাৰ্চ বেছি লৈ আছে প্লাছ 10 হৈ গৈ থাকিব চ' এইটো উলিয়ালোঁ এতিয়া এইটো ওলোৱা মানে কি আমি ইয়াৰ এলচিয়ামটো উলিয়াই ল'লোঁ এ এক এ দুটা এলচিয়াম আমি কিমান পাম কেনেকৈ উলিয়াম এক্স ইয়াৰ এক্স আছে চ' যেতিয়া আমি এক্স দেখোঁ আপুনি কি কৰিব জাষ্ট মাল্টিপ্লাই কৰি দিব এক্স এক্স প্লাছ 10 দুইটা মাল্টিপ্লাই কৰি দিব ঠিক আছে এইটো কেপাচিটি হ'ল লিটাৰ্ছত থাকিলে বুজি পালে চ' টেংকিটোৰ কেপাচিটি মানে ইমানখিনি বুজি পাইছে কথাটো যেতিয়া আপুনি এলচিয়ামটো কি হয় এলচিয়াম আপুনি ধৰি লওক আপোনাৰ হাত আপোনাৰ তাত আছে 235 মই ইয়াত দেখিছোঁ 235 তেতিয়া আপুনি এলচিয়াম আপুনি এনেকৈ লৈ ল'ব পাৰে 235ও ল'ব পাৰে বা আপুনি ডাইৰেক্ট মাল্টিপ্লাই কৰিব পাৰে 3 × 2 = 6, 6 × 5 = 30 ঠিক আছে চ' আমি কি কৰিলোঁ মাল্টিপ্লাই কৰি দিলোঁ চ' মাল্টিপ্লাই কৰিলে কি হ'ব ইয়াৰ ৰেটটো ল'ব ইয়াৰ ৰেটটো কিমান হ'ব কেনেকৈ উলিয়াম আমি এক্স এক্স প্লাছ 10 ডিভাইড বাই এক্স হ'ল এইটো ডিভাইড বাই এইটো হয় নাই চ' এইটো কিমান হ'ল এক্স প্লাছ 10 হ'ল এক্স প্লাছ 10 লিটাৰ পাৰ আৱাৰ এক্স এক্স কেনচেল হ'ল তেনেকৈ এইটো কেনেকৈ হ'ব এক্স এক্স প্লাছ 10 হ'ল তলত ডিভাইড বাই এক্স প্লাছ 10 এইটো কিমান হ'ল এক্স লিটাৰ পাৰ আৱাৰ গম পাইছে কি কৰোঁ আমি যদি ইয়াত আমি আগতে কি কৰিছিলোঁ এইটো চাওক আমি আগতে কি কৰিছিলোঁ ইয়াত 2 আৱাৰ্চ আছিলে চ' 6 লিটাৰ আমি কি কৰিলোঁ 6/2 কৰিছিলোঁ হয়নে কেপাচিটি ডিভাইড বাই আৱাৰ্চ তেনেকৈ কৰিছিলোঁ এইটো আমি তেনেকৈ কৰিম কেপাচিটি এইটো ডিভাইড বাই আৱাৰ্চ চ' এক্স এক্স কেনচেল হ'ল এক্স প্লাছ 10 থাকিলে তেনেকৈ কেপাচিটি ডিভাইড বাই আৱাৰ্চ আৱাৰ্চ কিমান হ'ল এক্স প্লাছ 10 ত' এক্স প্লাছ 10 এক্স প্লাছ 10 কেনচেল হ'ল বাকী কি থাকিলে এক্স থাকিলে চ' এক্স লিটাৰ পাৰ আৱাৰ হ'ল এইখিনিলৈকে বুজিলে সেইখিনিলৈকে চব অংক একেই থাকে এতিয়া যেতিয়া এতিয়া কৈছে আমাক দুটা পাইপ যেতিয়া আমি অ'পেন কৰি দিওঁ তেতিয়া কিমান টাইমত হ'ব 12 আৱাৰ্চ হয়নে 12 আৱাৰ্চত পানীটো ভৰ্তি হ'ব চ' এতিয়া লিটাৰ দুটা কিমান হ'ব দুটাই পানী ভৰ্তি কৰোৱা পাইপ চ' সেইকাৰণে প্লাছ হ'ব দুইটাই চ' এক্স প্লাছ 10 প্লাছ এক্স কিমান হ'ব প্লাছ এক্স কিমান হ'ল এইটো 2x প্লাছ 10 লিটাৰ পাৰ আৱাৰ হ'ল এতিয়া আমাক কৈছে এইখিনি আমি এতিয়া কেনেকৈ ভৰ্তি কৰি আছে পাইপ টেংকিটোত 2x প্লাছ 10 এঘণ্টাত 2x প্লাছ 10 লিটাৰকৈ ভৰ্তি কৰি আছে ঠিক আছে এতিয়া চাওক আৱাৰ উলিয়াব লাগিব আমাক হয়নে আৱাৰ এতিয়া কি কৈছে আমাক যে পাইপটোৱে 12 ঘণ্টাত ফিল আপ কৰি দিয়ে এতিয়া 12 ঘণ্টাত ফিল আপ কৰি দিয়ে মানে আৱাৰ আৱাৰত আছে আৱাৰত দিয়া আছে চ' এইটো আৱাৰত কেনেকৈ উলিয়াম আমি যদি ইমানখিনি এঘণ্টাত যদি কৰি আছে আৱাৰ্চত উলিয়াব লাগিব হয়নে চ' আৱাৰ্চ ইকুৱেল টু টাইম ইকুৱেল টু আমি কেনেকৈ কৰিম কেপাচিটি ডিভাইড বাই ৰেটটো ইকুৱেল আৱাৰ্চ পাম নাই চাওক কেপাচিটি কেপাচিটি লিটাৰ্চত আছে এইটো লিটাৰ আছে চ' আৱাৰ কেনচেল হ'ল চ' আৱাৰ্চত পাম গম পাইছেনে কেনেকৈ কৰিলোঁ জাষ্ট চাওক এইটো চাওক আমি কি কৰিলোঁ কিমান ঘণ্টাত আমি যদি আমি দুটা পাইপ অ'পেন কৰিলোঁ কিমান ঘণ্টাত হ'ব ওৱান বুজি পাইছেনে কথাটো কেনেকৈ কৰিলোঁ চাওক যদি আমি দুটা পাইপ একেলগে অ'পেন কৰিলোঁ এইটো চাওক আপোনাক ভালকৈ বুজাই দিছোঁ এইটো হ'ল ৰেটটো এতিয়া এইটো হ'ল আপোনাৰ কেপাচিটি এতিয়া আমাক কৈছে যে সি কিমান 12 ঘণ্টাত সি ফিল আপ কৰি দিয়ে চ' 12 ঘণ্টাটো কিমান হ'ব এই আৱাৰ্চটো কিমান হ'ব এইটো ডিভাইড বাই এইটো হ'ব তেতিয়াহে আৱাৰ্চ পাম আমি গম পাইছে কথা এই আৱাৰ্চটো কিমান হয় এইটো ডিভাইড বাই এইটো মানে এতিয়া এতিয়া যদি আমাক উলিয়াব দিয়ে ধৰি লওক আমাক যদি উলিয়াব দিছে যে কিমান ঘণ্টাত সি ফিল আপ কৰি আছে কিমান ঘণ্টাত সি টেংকিটো ফিল আপ কৰি আছে চ' আমি কেনেকৈ উলিয়াম এঘণ্টাত সি ইমান লিটাৰ কৰিছে চ' ইমান লিটাৰ সি কিমান ঘণ্টাত কৰিব গম পাইছে চ' এইটো হ'ব মই দেখাই দিছোঁ চ' 2x প্লাছ 10 লিটাৰ সি কিমান ঘণ্টাত কৰি আছে
এক ঘণ্টাত, হয় নাই, 1 আৱাৰ্ছত। চ' 1 লিটাৰ সি কিমান ঘণ্টাত কৰি আছে? 1/2x+10। এতিয়া ইমান লিটাৰ সি কিমান ঘণ্টাত কৰিছে? x x+10। এইখিনি কিমান ঘণ্টাত কৰিব সি? x x+10/2x+10 ইমান ঘণ্টাত কৰি আছে, গম পাইছে কথাটো? চাওক, 2x+10 লিটাৰ সি এক ঘণ্টাত কৰি আছে, 2x+10 লিটাৰ সি এক ঘণ্টাত কৰি আছে। 1 লিটাৰ 1/2x+10ত কৰিব। এতিয়া ইমানখিনি লিটাৰ সি কিমান সময়ত কৰিব? ইমানখিনি সময়ত, এতিয়া আমাক কৈছে যে ইমানখিনি সি 12 আৱাৰ্ছত সি ফিল কৰি দিয়ে। চ' এতিয়া কি হ'ব? চ' ইমানখিনি মানে x x+10/2x+10 এইখিনি কিমান হ'ব? 12 আৱাৰ্ছ হয়। কাৰণ এইখিনি মানে এইখিনি কি হয়, এইখিনি আমি লৈছোঁ যে ইমানখিনি সময়ত, ইমানখিনি আৱাৰ্ছত সি ফিল আপ কৰি দিয়ে টেংকিটো। কিন্তু আমাক কোৱা হৈছে যে সি ফিল আপ কৰে টেংকিটো 12 আৱাৰ্ছত, মানে এইখিনি মানে 12 আৱাৰ্ছ হ'ব, গম পাইছে কথাটো? বুজি পাইছেনে কি ক'ব খুজিছোঁ? চাওক, যেতিয়া আমি এইখিনিলৈকেতো বুজিলে, এতিয়া আমি এইখিনি উলিয়ালোঁ 2x+10 লিটাৰ পাৰ আৱাৰ। আমি যদি ধৰি লওক মই আপোনাক এটা এক্সাম্পল দি বুজাই দিছোঁ, কৈ দিম, ইয়াতে লিখি দিছোঁ। চাওক, এইখিনি যদি ইয়াৰ ঠাইত, হা ইয়াৰ ঠাইত মই জাষ্ট এটা এক্সাম্পল লৈছোঁ, 6 লিটাৰ পাৰ আৱাৰ থাকিলে হয় দেই, আৰু ইয়াৰ ঠাইত আপোনাৰ ইয়াৰ ঠাইত যদি থাকিলে হয় 24 লিটাৰ, যদি থাকিলে মই জাষ্ট কৈছোঁ, তেতিয়া আমি কেনেকৈ কৰিলোঁ হয়? তেতিয়া আমি কেনেকৈ উলিয়ালোঁ হয় যে কিমান সময়ত টেংকিটো ফিল আপ কৰিব? আমি কেনেকৈ উলিয়ালোঁ হয়? 6 লিটাৰ 1 আৱাৰত ফিল আপ হৈছে, হয়নে? চ' 1 লিটাৰ কিমানত ফিল আপ হ'ব? 1/6 আৱাৰ। এতিয়া কিমান আছিলে? 24 লিটাৰ আছিলে। চ' 24 লিটাৰ কিমানত ফিল আপ হ'ব? 1/6 × 24 আৱাৰ, মানে 6 × 4, চ' 4 আৱাৰ ফিল আপ হ'ব, হয়নে? কিন্তু নাম্বাৰ দিয়া থাকিলে আমি কৰিব পাৰিম, কিন্তু এনেকৈ দিয়া থাকিলে আমি কেনেকৈ কৰিম? এতিয়া 2x+10 লিটাৰ পাৰ আৱাৰ ইমানখিনি ফিল আপ হৈ আছে পাৰ আৱাৰ, হয়নে? পাৰ আৱাৰ ইমানখিনি ফিল আপ হৈ আছে, তেনেকৈ এইটো 6 লিটাৰ পাৰ আৱাৰ। তো ইয়াৰ ঠাইত যদি আমি 6 লিটাৰ এক ঘণ্টাত, 2x+10 লিটাৰ এক ঘণ্টাত, 1 লিটাৰ 1/6 আৱাৰ্ছত, 1 লিটাৰ 1/2x+10 আৱাৰ্ছত, এতিয়া আমাক কি আছে? 24 লিটাৰ দিয়া আছিলে ন, 24 লিটাৰ আমি লৈছিলোঁ, যিহেতু এজিউম কৰিছিলোঁ 24 লিটাৰ কিমানত হ'ব? 1/6 × 24, তেনেকৈ আমি কিমান আছে এইটো x x+10 লিটাৰ, x x+10 লিটাৰ কিমানত হ'ব? এইটো মাল্টিপ্লাই x x+10, চ' এইটো ওপৰত যাবগৈ, চ' x x+10/2x+10 আৱাৰ। এতিয়া আমাক কোৱা হৈছে যে এইটো কি হয়, এইটো হয় যে আপোনাৰ ইমানখিনি আৱাৰ্ছত টেংকিটো ফিল আপ হয়, কিন্তু আমাক কোৱা হৈছে যে টেংকিটো ফিল আপ 12 ঘণ্টাত হয়, মানে এইখিনি মানে 12 ঘণ্টা হ'ব আপোনাৰ, গম পাইছে? চ' এতিয়া আমি কি কৰিলোঁ, ক্ৰছ মাল্টিপ্লাই কৰিলোঁ, x² + 10x হ'ল ইকুৱেল টু, এইটোৰ লগত মাল্টিপ্লাই কৰিলে কিমান হ'ব? 2x+10, চ' এইটো কিমান হ'ল? 24x+120 হ'ল। এতিয়া x² আহিলে +10x+24x আছিলে -24x আৰু -120 = 0 হ'ল। x² - 14x - 120 = 0 হ'ল। এতিয়া আমি কেনেকৈ কৰিম? 120 আমি এলচিয়াম ওলাই ল'ম, 120 যদি আমি এলচিয়াম ওলাম কিমান পাম? 260 230 215 35, হয়নে? চ' আমাক এনেকুৱা এটা নাম্বাৰ লাগে যোনটো প্লাছ বা মাইনাছ কৰিলে আমি 14 পাম, আৰু মাল্টিপ্লাই কৰিলে যোন দুটা মাল্টিপ্লাই কৰিলে আমি 120 পাম। চ' কেনেকৈ উলিয়াম? ইয়াৰ পৰা আমি উলিয়াব পাৰিম 8 15 8, নহ'ব ন, 5 3 কৰিলে 10 20 26, চাওক 26 হ'লে হ'ব, কাৰণ x² - এই 14টোত আমি কি লিখিব পাৰিম? 20 - 6x - 120, কাৰণ চাওক 20 আৰু 6 সেইকাৰণে লৈছোঁ যে 20 পৰা 6 গ'লে 14 থাকে, আৰু 20 × 6 কৰিলে 120 পাম, গম পাইছে কথাটো? চ' এনেকুৱা এটা ল'ব লাগিব। চ' এতিয়া আমি কি কৰিম? x², এইটো প্লাছ আছিলে, -+-20x - +6x - 120 = 0 পালোঁ, হ'ল। এতিয়া আমি x² কমন লওঁ, x x - 20 পালোঁ এটা, আৰু +6 এটা কমন ল'লে x - 20 = 0 হ'ল। যদি কি হ'ব, x - 20 থাকিলে এটা, আৰু এটা x+6 = 0 হ'ল, হ'ল। এতিয়া ইয়াৰ পৰা আমি কিমান পাম? x - 20 = 0 পৰা আমি কিমান পাম? x = 20 পালোঁ এটা, আৰু এটা আমি কিমান পাম? x+6 = 0,
এটো আমি কিমান পাম x = -6 সো -2 নেগেটিভ আছে কারণে আমি -2 নাই লওয়া আমি x = 22 লম সো 22 ললে কিমান হবো এটা আমাক কি খুঁজিছে সব আমাক কি খুঁজিছে x = আমি 20 পাইছো হ্যাঁ x = 20 পাইছো সো আমাক কি খুঁজিছে যে এটা a a কিমান আওয়ার্স হবো 20 আওয়ার্স এর হল a 20 আওয়ার্সত কাম করে আর এটু 20 প্লাস 10 আওয়ার্স কিমান হল 30 আওয়ার্স So, how many hours does it take the second pipe to fill the reservoir? The second pipe fill current is the second pipe to B2. B2 is the time to fill up 30 hours. Which is the Just click on the tricky thing. You can First, First, A equal to x hours, B equal to x plus 10 hours. Current, this question is the question. One hour loy, next pipe to tatke 10 hour basically lolo, mane 11 hour double, tenake. To x plus 10 hours lolo, so e to a to ta LCM ame kenake uliya, kaun ame LCM x or uliya bano, hekana ame just multiply kori su. Zoom to LCM apne uliya bano, hekana multiply kori lolo, eke gotha. Thik hai sa, so ame e to rate to uliya lolo, rate to kenake uliya, e to x hours, liter ime ndi ase. So x, x plus 10 divide by x, eke tenake agon isine, so x plus 10 liter per hour ahili ya, aur b ahili x liter per hour. Thik hai sa, so ame ki kori lolo kya, আমি এ দুটা প্লাস কৰিছো কাৰণ দুটা পাবে কি হয় পানী খুমিয়া পাইপ হয় পানী উলিয়া পাইপ নহয় সো এখানে আমি কি কৰিলো আমি দুটা প্লাস কৰিলো দুটা পজিটিভত আহিব সো কি পালো 2x + 10 লিটাৰ পাৰ আৱৰ কে নি পানীটো তাত ৰিজাৰ্ভাৰ খুমি আছে ঠিক আছে সো আমাক কোৱা হৈছে যে পানীটো গুটেখিনি টেংকিটো ফিল আপ কৰে 12 আৱৰছত ঠিক আছে সো আমি ফার্স্ট কি কৰিলো আমি টু লৈলো 2x + 10 লিটাৰ একঘণ্টা হ্যাঁ 2x + 10 লিটাৰ একঘণ্টা কমে আছে সো 1 লিটার কিমান হবো 1 বাই 2x প্লাস 10 এতিয়া ইমানখিনি লিটার ক্যাপাসিটি আছে সো ইমানখিনি লিটার কিমান হবো ইমানখিনি লিটার হল আপনার x x প্লাস 10 ডিভাইড বাই 2x প্লাস 10 আওয়ারস বুঝলে এটু জাস্ট আমি মাল্টিপ্লাই কৰি দিছো ইয়াত এটু লগত মাল্টিপ্লাই কৰি দিছো আৰু হেতু ওপৰ আহি গৈছে ঠিক আছে সো ইতিয়া এখিনি কি হয় এখিনি আওয়ারস ইমানখিনি সময়ত ট্যাংকিটো ফিল আপ হৈ আছে ইতিয়া আমাক কৈছে যে ট্যাংকিটো ফিল আপ 12 ঘণ্টা হৈছে মানে এখিনি মানে 12 ঘণ্টা কম পাইছে কথাটো তো এইখিনি মানে 12 ঘন্টা সো আমি ইয়াপা ইকুয়েশনটো সলভ করি x এর ভ্যালু লিলো 20 পালো সো 20 পালো এটা আমি গম পালো যে a x মানে 20 আওয়ার্স আর b এ 20 প্লাস 10 হল x এর আমি 20 বহাইলো সো 30 আওয়ারসত কমপ্লিট করি সো আমাক খুঁজিছে সেকেন্ড পাইপটো কিমান টাইমত ফিল রিজার্ভারটো ফিল করে সো সেকেন্ড পাইপটো 30 আওয়ারসত রিজার্ভারটো ফিল করে বুঝবালে নেক্সট কোশ্চেনটো চাও এই লাস্ট কোশ্চেনটো Two pipes A and B can fill a tank in 20 and 24 hours respectively. Pipe C empties 750 liters of liquid per hour. If all the pipes open together, the empty tank is filled in 24 hours. Find out the capacity of the tank. Ita ma question se capacity ulabo koise, thik ache? So capacity ulabo koise. So ami ki korilu etia? Pipe A hol. Pipe A kiman 20 hours ot fill up kore? Hoy. Pipe B kiman hours ot fill up kore 24 hours? এইটা পাইপ কেটা পজিটিভত আছে হ্যাঁ কারণ ফিল আপ হৈ আছে এটা সি টু কি করে সি টু এ এমটি করে কিমান 70 লিকুইড অফ পাওয়ার ন সো সি টু এমটি করে সি টু করে তেতিয়া হল মাইনাসত থাকিব হল আর কইছে এই তিনটা পাইপ যদি একেলগে আমি খুলি দিউ এটা কিমান আওয়ারসত লাগিব 24 আওয়ারসত হেক করিব 24 আওয়ারস মানে তিনটা পাইপ একেলগে যদি আমি খুলি দিউ তিনটা পাইপ একেলগে খুললে কি মানুব এ প্লাস বি মাইনাস সি হল বুঝি পাইছেন না কথা A 20 hours of fill up kore pipe to B A 24 hours of fill up kore te C to A hours dia nai ya dia hoise je iman liquid per hour iman liter per hour so etu rate to dia ase to C to ami kiman hours of hi pani hi liquid kini otra etu ami na janu so ami ki korilu aru ami janu je tinta pipe jodi ami ekalage khulilu titia 24 hours of tanki to fill hoy thik ache সো তিনটা পাইপ খুলিলো মানে কি এ প্লাস বি মাইনাস সি হল কারণ আপনার সি টু নেগে সি টুয়ে পানি উলিয়াই আছে সো এখানে মাইনাসত আহিলে সো এ প্লাস বি মাইনাস সি সো এ টু কিমান আছিলে 20 বি টু আছিলে 24 মাইনাস সি ইকুয়াল টু 24 আওয়ার্স হয় না তো 20 প্লাস 24 প্লাস 24 আছিলে এফালে গেলে মাইনাস 24 আর সি টু মাইনাস সি আছিলে এফালে গেলে সি টু এফালে লিখিলো সো সি ইকুয়াল কিমান হবো 20 আওয়ার্স মানে সি টু আপনার 20 আওয়ার্সত হি ফিল আপ করে বুঝলে এটা আমি সি টু লিয়ালো সি টু 20 আওয়ার্সত কি পানিখিনি উলিয়াই সো ইয়ার আমি এলসিএম লৈ ললো এতিয়া একে কৰক কেনে এলসিএম লালে কিমান হবো 20 24 আৰু 20 ন
20, 24, আর 20 ইয়া সব ইয়া আপনি গুটে কথা হবো আমি এলসিএম নুলিয়া পেলে যদি আমি মাল্টিপ্লাই করে দিই গুটে কেটা 20 × 24 × 20 কথা হবো একো প্রবলেম নয় কিন্তু এইটো খালি ডাঙর হয়ে যাব সংখ্যাটা এখানে আমি এলসিএম উলিয়াও 20 যদি আমি এলসিএম করো কেমন 21 × 20 × 24 = 1 24 × 20 কিমান হল এইট হল সেট করে ভালকে কইল 5 × 4 = 20 24 5 × 4 = 20 4 ডিজিট আমি করো কি হব 4 × 4 = 4 6 × 24 4 × 4 সো 5 × 4 = 20 20 × 6 = 120 সো 120 হল সো 120 লিটার এটু হল আপনার ক্যাপাসিটি টু ঠিক আছে এটু ক্যাপাসিটি টু দিয়া আছে রে এটু আমাক উলিয়াবলে কিন্তু আমি এটু পাইছো এটু আমি এখিনি লাগে তেলকে ধরা নাই 750 লিটার পার লিকুইড টু পার আউট ধরা নাই সো আমি এটু কব নোৱাৰিম যে ইমানখিনি ক্যাপাসিটি আছে কম পাইছে তো এতিয়া সব এটু সব 750 লিটার অফ লিকুইড পাওয়ার হি এক ঘন্টাত 750 লিটার উলিয়ায় কিন্তু ক্যাপাসিটি আমি 120 লিটার পাইছো সো আমি এটু কব নোৱাৰিম যে এটু ক্যাপাসিটি শুদ্ধ হয় কম পাইছে সো এটা আমি কি করিম এটা আমি কি করিম এটু মানে কি হয় সব যেতিয়া এনেকুৱা অংক দিয়া থাকিব আমি কি করিম রেটটো উলিয়াম রেটটো সদায় উলিয়াম আমি রেটটো কেনেকৈ উলিয়াম 120/20 কিমান হল 6 লিটার পার আওয়ার এনেকে এটু কইল 120/24 কিমান হল 5 লিটার পার আওয়ার হল এনেকে এটু কৰক কিমান হল 120/20 কিমান হল 6 লিটার পার আওয়ার ঠিক আছে এটা চাও এ আর বি ঠিক আছে এটা সি টু কি দিয়ে সি টু আমি রেটটো কিমান পাইছো 6 লিটার পার আওয়ার মানে সি টু রেটটো কিমান পাইছো 6 লিটার পার আওয়ার কিন্তু ইয়াত সি টু রেট কিমান দিয়েছিল 750 লিটার অফ লিকুইড পার আওয়ার কম পাইছে ইয়াত 6 টু আমি 6 টু কি রিপ্রেজেন্ট করি তে হলে 6 টু রিপ্রেজেন্ট করে 750 6 টু রিপ্রেজেন্ট করে 750 লিটার পার আওয়ার লিটার হ্যাঁ 6 টু কি রিপ্রেজেন্ট করে 6 টু রিপ্রেজেন্ট করে 750 লিটার পার আওয়ার কারণ ইয়াত সব সি টু আমি ইয়াপা কি পাইছো সি টু আমি রেটটো পাইছো 6 লিটার পার আওয়ার কিন্তু ইয়াত 6 টু সি টু কুৱেশ্যনৰ মতে সি টুৱে 750 অফ লিকুইড পাৰ আৱাৰ উলিয়াই আছে সেইকাৰণে আমি সি টু ঠাইত 6 ঠাইত কি লিখিব পাৰোঁ 6 টু ঠাইত আমি 750 লিটাৰ পাৰ আৱাৰ লিখিব পাৰোঁ চ' 1 হ'লে কিমান হ'ব 1 হ'লে 750/60 হ'ব 6 হ'ল লিটাৰ চ' এতিয়া আমাৰ কি কৈছোঁ 120 লিটাৰ চ' 120 লিটাৰ হ'লে কিমান কেপাচিটি হ'ব 750/6 × 120 চ' লিটাৰ চ' কিমান হ'ল 620 750 × 20 কিমান হল এইটো এতিয়া 10 15 150 হল তো 0 0 15,000 লিটাৰ কম আছে ফাৰ্ষ্ট কি কৰিলোঁ চাওক মই আকৌ বুজাই দিছোঁ দুটা তিনিটা পাইপ আছিলে কুৱেশ্যনৰ মতে তিনিটা পাইপ আছিলে এ বি আৰু চি এই এ 20 আৱাৰ্ছত পানীটো ফিল আপ কৰে বিয়ে 24 আৱাৰ্ছত পানীটো ফিল আপ কৰে আৰু চিয়ে কিমান আৱাৰ্ছত দিয়া নাই চিয়ে খালি 750 লিকুইড পাৰ 750 লিটাৰ্ছ পাৰ আৱাৰত পানী উলিয়ায় ঠিক আছে সো আর কৈছে যে তিনটা পাইপ যদি আমি একেলগে ওপেন করো তে 24 আওয়ার্স লাগে পানিটো ফিল আপ হবলে সো তিনটা পাইপ আমি একেলগে খুলিলো এ প্লাস বি মাইনাস সি সো মাইনাস এল কারণ সি টুয়ে পানিটো উলিয়াই আছে তো আমি সি ইয়া পা পালো যে সি ইকুয়াল টু 20 আওয়ার্স মানে সি টুয়ে 20 আওয়ার্সত পানিখিনি উলিয়াই ঠিক আছে সো আমি এটো এলসিএম ললো 120 লিটাৰ হল এতিয়া এটো হল ক্যাপাসিটি ইনে আমাক ক্যাপাসিটি উলিয়াব দিছে কিন্তু এতিয়া চাওক ইয়াত যদি আমি রেটটো চাও কারণ এটো আপনার আমি উলিয়াই থৈছোঁ কাৰণ এইটো এইটো নহয় যে এইটো শুদ্ধ হয় 120 লিটাৰ্ছ কাৰণ চি টুৱে 750 লিটাৰ্ছ পাৰ আৱাৰত সি উলিয়াই আছে এক ঘণ্টাত সি 750 লিটাৰ্ছকৈ উলিয়াইছে চ' এইটোতো 120 লিটাৰ্ছহে কেপাচিটি হ'ল চ' সেইকাৰণে এইটো নাই হোৱা চ' কি কৰিম আমি আমি ৰেটটো উলিয়ালোঁ ৰেটটো উলিয়ালে গম পালোঁ যে আমি চিয়ে 6 লিটাৰ পাৰ আৱাৰত ইয়াৰ মতে চিয়ে 6 লিটাৰ পাৰ আৱাৰত ৰেটটো উলিয়াই আছে পানী কিন্তু কুৱেশ্যনৰ মতে 750 লিটাৰ্ছ অফ লিকুইডহে পাৰ আৱাৰ উলিয়াইছিলে চি টুৱে চ' ইয়াৰ মানে কি 6 টু মানে 750 আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰিম 6 টুৱে 750 লিটাৰ মানে 750 লিটাৰ বুজাই আছে গম পাইছে চি 6 750 লিটাৰ নহয় এইটো চৰি দুইটাই লিটাৰ পাৰ আৱাৰ হ'ব কাৰণ 6 টু মানে 6 নাম্বাৰটোৱে কি বুজাই যে 750 কাৰণ কুৱেশ্যনৰ মতে চিয়ে 750 লিটাৰ পাৰ আৱাৰহে পানী উলিয়ায় কিন্তু ইয়াতো 6 লিটাৰ পাৰ আৱাৰ পাই আছোঁ মানে 6 টুৱে ৰিপ্ৰেজেণ্ট কৰিছে 750 চ' 1 টুৱে ৰিপ্ৰেজেণ্ট কৰিছে 750/6 তেনেকৈ 120 টুৱে কিমান ৰিপ্ৰেজেণ্ট কৰিছে 750/6 × 120 চ' 120 লিটাৰ হ'ব
লিটার নহয় এটো মানে ধৰি লওক 120 টোৱে ইমানখিনি ৰিপ্ৰেজেন্ট কৰিছে 15,000 ৰিপ্ৰেজেন্ট কৰিছে সো ইয়াত কিমান হ'ব এটা 120 টোৱে 15,000 ৰিপ্ৰেজেন্ট কৰিছে মানে একচুৱেল কেপাসিটি হ'ব 15,000 লিটাৰ বুজি পালে এইটো আমি খালি এজিউম কৰি আমি এইটো উলিয়াইছোঁ এজিউম কৰা নাই খালি আমি ইয়াত কি হয় কাৰণ এইটো যদি নিদিয়া হয় আপোনাৰ 750 নিদিয়া হয় যে আমি এইটো বুজিলোঁ হয় যে 120 লিটাৰ কেপাচিটি হয় কিন্তু ইয়াত দিয়া আছে যে 6C2 750 লিটাৰ পাৰ আৱাৰত উলিয়াই আছে এইটোতো বহুত সৰু হৈ যাব তেতিয়াহ'লে গম পাইছে ই এঘণ্টা 750 লিটাৰ উলিয়াইছে কিন্তু কেপাচিটিয়ে যদি 120 লিটাৰ কেনেকৈ হ'ব এইটো নহ'ব নহয় বুজি পালে ত' তেনেকৈ চ' আজি ইয়াতে আহিছোঁ চ' ভিডিঅ'কেইটা ভালকৈ চাব আৰু মোৰ চেনেলটো লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব চ' থেংকছ এ লট